জৰি হৈ কৰি আহিলোঁ এনেকৈ বহিছোঁ অকণমান আৰু ল'ৰাক অকণমান পঢ়ালোঁ বাৰু অলপ প্ৰব্লেম হৈ আছে মোৰ অকণমান ডিঙিটো ঠাণ্ডা বেছিকৈ পালে পানী চানী চুলে এনেকুৱা ঠাণ্ডা দিনত অলপ প্ৰব্লেম হয় হেল্ল' ভ্ৰিৱান স্বাগতম জনাইছোঁ মোৰ পুনৰ এটা ভিডিঅ'লৈ আৰু সকলোকে ভোগালী বিহুৰ বহুতো শুভেচ্ছা জনালোঁ আৰু ভিডিঅ'টো আগবঢ়াইছোঁ আজি ব্লগই হ'ব সম্পূৰ্ণৰূপে চাব আমাৰ জন্ম হোৱাৰ পিছত মহাশয় জন্ম হোৱাৰ পিছত মোৰ মানে এইবোৰ গাৰ্ল হৈ গৈছেগৈ আমাৰ বেটা গাৰ্ল ইয়াৰ মানে হেৰি হৈছে ডিচেম্বৰত জন্ম হ'লে আমাৰ চুলি নেকাটো অঁ যিটো জন্ম মাহ মানে সেই জন্ম মাহটোত চুলি নেকাটো বুধবাৰে মানে কাটি দিম আৰু মাঘৰ মাহসমূহ সিমানে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ ব্লগে হ'ব আজি আৰু বিহুৰ শুভেচ্ছা জনালোঁ সকলোকে মাঘ বিহুৰ বহুতো শুভেচ্ছা জনালোঁ বেটাকৈ দিয়া বিহুত শুভেচ্ছা জনালো ধন্যবাদ ঠিক আছে চাই থাকিম আকৌ কাইলৈ লগ পাম আৰু আজি হ'ল উৰুকা উৰুকা বুলি ক'লে আৰু কিমান ভাল লাগে নহয়নে চাৰিওফালে ডেগৰ মাত বিহু বিহু লগা কিমান যে ভাল লাগে এইবাৰ পিছে আমাৰ মেজি তলত খোৱা খানাটোহে নহ'ল খালোঁ বাৰু নোখোৱা নহয় আমি খালোঁ নিৰামিষকৈ যিহেতু মাছ মাংস লগত আমাৰ একেবাৰে সোমবাৰ দিনটোত সম্পৰ্ক নহয় গতিকে আমি মাছ মাংস একেবাৰে নাখাওঁ নিৰামিষকৈ খালোঁ বাৰু যিটো ৰান্ধিপোৱা সময়ত জ্বলোৱা হ'ব আৰু খৰিবিলাক হ'ল এইবোৰ আম খৰি হয় কিন্তু কেঁচা আজি আম গছজোপাৰ ডাল দুটামান কাটি দিলে আৰু কাটি দিয়া সেইকেইটা ডাইৰেক্ট আজি কাটিছে আৰু আজিয়ে জাপিছে বিহু বুলি কলে মাছ মাংস কোনো কথা নাই চাৰিওফালে গান দেহ হুলস্থুল সেই পৰিৱেশটোৱে ৰুকা নিশা বহুত ভাল লাগে আৰু এনেদৰে আমিও পাৰ কৰিলো তাৰপৰা এয়া হ'ল মৰ্ণিং টাইম আৰু মৰ্ণিং টাইমত আমাৰ মানে কি হয় মৃতকক দি পেলাইহে আমি চাহ হওক জলপান হওক সেই সকলোখিনি খাওঁ বিহুৰ দিনাখন ৰাতিপুৱা গতিকে মায়ে মৃতকত আগবঢ়াই লৈছে এয়া মৃতকৰ কাৰণে আমাৰ চব বস্তু এক্সট্ৰাকৈ থৈ দিয়া থাকে আৰু এই জেগাডোখৰ যে আপোনালোকে দেখিছে এইডোখৰ আমাৰ আকৌ যিমান মচিলোঁ এনেকুৱাই হয় য'ত আমাৰ মৃতকক দিওঁ মানে জেগাডোখৰ তাৰপৰা এইফালে হ'ল কাঠ আলু মোৱা আলু মাহ গৰু এনেকৈ বহুত কিবাকিবি খায় যে ৰাতিপুৱাৰ সময়ত মানে বিহুৰ দিনাখন মাঘৰ বিহু সেয়া আৰু মইতো জানেই আপোনালোকে তিলপিঠা খাব একেবাৰে নোৱাৰোঁ যিহেতু মোক কুকুৰে কামুৰি থৈছে গতিকে এয়া ক্ৰীম দৈ মোৱা আলু অকণমান মিঠা আলু এনেকৈ লৈ পেলাই খাইছোঁ আৰু ৰাতি বহুত দেৰি জুইৰ ওচৰত বহা হ'ল সেইটো কাৰণে তাৰ টোপনি অকণমান লাগি থকা দেখি দিনতে অলপ বোলো তুমি শুই লোৱা কাৰণ আজি মাঘৰলৈ এপাক বিহুৰ দিনাখন মাৰিম বুলি ভাবিছোঁ গধূলি সময়ত যাম বাৰু আপোনালোকে চাই থাকিব দেখিবলৈ পাব নোৱাৰি জুইৰ ওচৰত হ'ল আৰু ৰাতিপুৱা উঠা

যাম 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 হৈছে এতিয়া আমি ওলালোঁ ঘৰলৈ বুলি আৰু এইফালে ওলাইছে আমাৰ বেটা সেইফালে ওলাইছোঁ মই দেউতাক ওলাইছে আৰু মা ওলাইছে মায়ে সেইয়া গোসাঁই ঘৰত সোমাইছে মা আমি যিহেতু এতিয়া মানে গধূলি সময়ত যাবলৈ ওলাইছে যে আৰু কৈছোঁ আপোনালোকক আজি ভাত খোৱাকৈ মাতিছে সেইটো কাৰণে আমাৰ ইয়াৰ পৰা আমাৰ মাঘৰলৈ বহুত যাম নোচ'বা বহুত বিশেষ দূৰ নহয় পোন্ধৰ পোন্ধৰ মিনিট দহ মিনিটমানৰ বাট হয় গতিকে আমি ভাত পানী খাই আহি সেইটো কাৰণে টমিকো লৈ লৈছোঁ নকৰিবা টমিকু লৈ লৈছোঁ আৰু গধূলিয়ে হ'ল আৰু কি পাৰোঁ অকণমান এনেই ভিডিঅ' ক্লিপ এটা আপোনালোকক দেখাম আৰু চাই থাকিব আৰু খুব যে আজি তামোল খালোঁ একদম মানে মুখখন ডাঠ হৈ আছে কি কৰিছোঁ যাত্ৰা আৰম্ভ কৰিছো আৰু কালি আমাৰ ঘৰ জপনা আনিলে গমেই নাপায় আমি যেন পালোহি এইটো হল আমাৰ ঘৰ আগতেও আপোনালোকে দেখিছে বাৰু সেইজনী হল আমাৰ অ মৃত আকৌ এইখিনিতে জুইতে বনাব নেকি মেনুত কি কি আছে আজি আগতে মই ৰাজহাঁহ একেবাৰে নাখাওঁ ৰাজহাঁহত সৰস্বতী থাকে বুলি কয় আৰু আমি নাখাওঁৱেই তাৰপৰা এতিয়া সেই এই পাৰ্টি কেইটাৰ লগ পাই পেলাই খাবলৈ লৈছো আৰু বহুতে নাখায় অ মোক আমাৰ এইখন দেখিছে জপনা খুলি থৈ দিছে কালি চোৰে নিব বুলি কৈছে অ কালি আমাৰ হেৰিও মৃত্যু বহুত সময় থাকিলে সি দুটামান বজাত হৈছে নাম হৈ থৈ দিছে ভালকে কৈ দিয়া কোম্পানী ছোৱালী ন এইটো আপোনালোকে নাভাবিব দেই কেৰাহীটো মানে অ কেৰাহীটো কোলা বুলি এইটো তাই খুব ঘঁহিছে ঘঁহি ঘঁহি বস্ত্ৰটো এইটো মানে এইটো মানে জুইত বনোৱা হেনো কেৰাহীয়ে ইহঁতৰ গতিকে আৰু চবতকে ভাল লগা এইটো কি বুলি কয় এইটো দাম লানো মই <laughs> বনোৱা মই বনোৱা আগতে সৰুৰ পৰা মই পিঠা চিঠা বনাওঁ নাই বাৰু পাতি আছিলে যিকেইটা পিঠা খোৱালি মই বহি পাবলগীয়া লাজ নেকি আই মাক হাঁহ নি যি একদম পুতেকে কোৱালে সি ইমান চেল মানে মই যে দেখি আৰু পিঠা কিনি গোটেইখিনি মিলি বিয়াৰ আগৰ কাহিনী কৈ আছে মানে আমাৰ লভ ষ্টৰিটো অলপ জমনি টাইপ আছিলে সেয়াকৈ পাতি লৈ পেলাই চবেই হাঁহি আছে বাৰু যে কি নহওক আপোনালোকক বনাই কৰিটো মানে খাওঁতে ভিডিঅ'টো ক্লিপ ল'বলৈ মোৰ থাকি গ'ল এনেকেই কৈছোঁ আৰু এই দুটা ভাগ মাংস দেখিছে যিহেতু এটা ভাগ হ'ল ৰাজহাঁহ আৰু এটা ভাগ হ'ল পাতি হাঁহ গতিকে বনাই কৰি আমাক খুব ধুনীয়াকৈ খোৱালে খালি খাওঁতে ল'বলৈহে থাকি গ'ল এতিয়া জাপৰি হ'ল আৰু দিয়া যাওঁ দেই যাবা দেই এদিন মাৰ লগত যাবা দেই আমাৰ ঘৰলৈ দেই বাই বাই যা বাই বাই দি দিয়া ঘৰততো মানুহেই নাই আৰু আমি কি বস্তু লৈ আহিছো এইটো হ'ল জলকীয়া ৰাইচ এইটো জলকীয়া মানে মই জলকীয়া খাই ভাল পাওঁ আৰু এইফালে চাওকচোন ইমান ধুনীয়া ধুনীয়া যে ফুলকেইজোপা আছে নহয় মই যি আহি পেলাই ভিতৰ সোমালোঁ বাহিৰলৈ ভালদৰে নোলালোঁৱেই আৰু ৰাতি গ'লে বেয়া হৈছে নে মাকৰ ঘৰলৈ গ'লে মানে সদায় দিনৰ পোহৰত যাব লাগে আমাৰ কিন্তু যোৱাটো সদায় ৰাতিয়ে হৈ যায় আৰু ইমান ধুনীয়াকৈ ফুলবোৰ আনিছিলে তাই খুব কম দামত আনিছিলে ওচৰতে মেলা আছিলে মেলাৰ পৰা আনিছোঁ বুলি মোক ক'লে কিন্তু ভাল লাগিলে দেই বৰ ধুনীয়া ধুনীয়া ফুলবোৰ আছে যেতিয়া ডাঙৰ হ'ব তেতিয়া ভাল লাগিব যদি কেতিয়াবা আকৌ ঘৰলৈ যাওঁ নহয় তেতিয়া দেখাম বাৰু আৰু এজোপা এল'ভেৰা আছে এইজোপা চব বহুত ডাঙৰকৈ হৈছে এল'ভেৰাজোপা বাৰু ঠিক আছে আজিলৈ আহোঁ তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে